কবিতাৰ শিৰোনাম ভাল লাগে কেতিয়াবা। ভাল লাগে, এনেকৈও ভাল লাগে কেতিয়াবা। ভাল লাগে একোটা কবিতাৰ বাবে উজাগৰে থকা নিশাবোৰ। ভাল লাগে কেতিয়াবা সকলো বতৰ, কষ্টকৰ সময় আৰু অভিমান। ভাল লাগে কেতিয়াবা নিজৰ ভিতৰতে নিজকে উদযাপন কৰা কষ্টকৰ সময়বোৰৰ অভিলাষ। ভাল লাগে কেতিয়াবা উতনুৱা একোজাক বতাহৰ সতে গোপনে কথা পতাৰ হাবিয়াস আৰু অনায়াসে বিদায় দিয়া স্মৃতিৰ নিৰ্লজ্জ আচৰণ। উচ্ছৃংখল চকুবোৰ ভাল নালাগে মোৰ। কবিতাবোৰ দুহাতত লৈ কোনোবাই মোহাৰিব খুজিলে মই আঁতৰি থাকোঁ তাৰ পৰা। য'ত আউল লাগে মনৰ সকলো সমীকৰণ। কবিতা, কবিতা বুলিলেই এক আচৰিত শক্তি আহৰণ কৰোঁ মই। কবিতাবোৰে বুকুত ঢৌ খেলি মোক জোকালে মই যে একেবাৰে মূৰ হৈ পৰোঁ মোৰ ভিতৰি ভিতৰি। মই সহ্য কৰিব পাৰোঁ কবিৰ হৃদয় ভাঙি উজাগৰি ৰাতি ওলাই অহা সজীৱ কবিতাবোৰ। আঁতৰি আহোঁ মই হাত দাঙি আঁতৰি আহোঁ কেতিয়াবা সিহঁতৰ ওচৰৰ পৰা, যি হৃদয় ভাঙে শিল ভঙাৰ দৰে। মোক তালৈ নিনিবা কাহানি। একোটা কবিতাই যেতিয়া কোনোবা পাঠকৰ বুকুত থিয় হৈ আল ফুলে, মই দুহাত দাঙি উদযাপন কৰোঁ বিজয়ানন্দৰ গৰিমা তেতিয়াই। দুহাত দাঙি মই উদযাপন কৰোঁ বিজয়ানন্দৰ গৰিমা তেতিয়াই। মোক এনেকৈয়ে থাকিবলৈ দিয়া। এতিয়া আছোঁ যিদৰে যেনেকৈ। ভুল নুবুজিবা মোক ভুল নুবুজিবা কাহানিও। আচলতে একোটা কবিতাৰ নিৰ্মাণত মই ব্যস্ত হৈ থাকোঁ অহৰহ। গোটেইটো মানুহ নিজে এটা কবিতা হৈ ঘূৰি ফুৰোঁ মোৰ ভিতৰে বাহিৰে। ভাল লাগে মোৰ এনেকৈয়ে ভাল লাগে কেতিয়াবা। ভাল লাগে মোৰ এনেকৈয়ে ভাল লাগে কেতিয়াবা।